Namaskar, swagatam apuni sai ase live hour moi joint madhav goswami aru ma papori pratham tu khobor numaligarh hati manuhor hanghator bhayabah drishyo bondi hoise camera taru camera sanmukhote bonno hosse patharor majot akraman koruse ejon lukok ei drishyo dekhaisu exclusive visuals dekhaisu numaligarh morongi dhola kosari patharor ya drishyo aji puwa dhanoni patharot upodrob solua hati khedibole joa manu hole susal hoise akraman korar khihoronkari drishyo camera bondi hoise nijor Pocat, Hanoni Dora, Reca, Corbula, Hatot, Lati, Zui, Lo, and Edron Agra, Rise, Canada, Common Corses out, and a Hongkong, Huron Curry, Jusomi de Quasu, Numaligarh Jusso, Numaligarh, and Edrone, Hati Kedibulagosil, Procritate, Hati, Vieta, Tad, Bissoran, Korea, Siliman, Sopra, Hati Kedibulagosil, Hatot Dalogosil, Julogosil, Artans, Hati, Uluta Keneko Kedia, his Amita Quasu, Hato, Julo, Tinison, Koluka, Barigosil, Hatito Susalose, Azon Lukoka, Common Corses, into Hobby Gokom and Luke John. রক্ষা পৰিছে দৃশ্য দেখুৱাইছো এক্সক্লুজিভ ভিজুৱেলছ জুৰ লৈ গৈছিল হাতি খেদিবলৈ তিনিজন কৈ লোক এনে ধৰণে পকা ধাননি ধান খাবলৈ অহা হাতি আৰু নুমলিগৰৰ এইসমূহ অঞ্চলত মৰঙি হওক বা অন্য যিখিনি নুমলিগৰৰ অঞ্চল আছে তাত এনে ধৰণে হাতি যাকে বিচৰণ কৰি ফুৰে তাৰ ওপৰি অৱস্থান কৰে চাহ বাগিচাত অৱস্থান কৰে আৰু এয়া যিটো আমি দৃশ্য দেখুৱাইছো এয়া এখন পথাৰ কেনেকৈ হাতিয়া চুচা লৈছে চাহ সৌভাগ্যক্ৰমে লোকজন বাচিছে লোকজন ৰক্ষা পৰিছে তিনিজন কৈ লোক তাত আছিল আৰু ইমান সৰপা হাতি খেদিবলৈ গৈছে হাতত ডাল হৈ গৈছে জুৰ হৈ গৈছে হাতি খেদিবলৈ গৈছে কাৰণ তেওঁলোকে অতি কষ্টৰে পৰা খেতি ডৰা হাতিয়ে যেতিয়া নষ্ট কৰিছে খাইছে গছকিছে ওদিকে হাতিটো খেদিবলৈ যাওঁতে হাতিয়ে কেনেকৈ সুচাল হৈছে হিহৰণকাৰী দৃশ্য নুমলিগৰৰ আমি দেখুৱাই গৈছো এক্সক্লুজিভ ভিজুৱেলছ এয়া হাতিয়ে কেনেকৈ সুচাল হৈছে মানুহে হাতি খেদিবলৈ গৈছিল কিন্তু হাতিয়ে সুচা কেনেকৈ লৈছে চাওক কেমেৰা বন্দী হৈছে দৃশ্য আৰু এয়া এয়া দেখুৱাই গৈছো আমি দৃশ্য তাৰপিছত সৌভাগ্যক্ৰমে লোকজন ৰক্ষা পৰিছে কাৰণ এয়া তিনিজন আৰু বারে বারে কোৱা হৈছে স্থানীয় লোকলৈ আহ্বান জনা হৈছে হাতি জুকাই নলবলৈ কিন্তু ৰাইজ নিৰুপায় বন বিভাগক খবৰ দিলে বন বিভাগ সময়মতে ঘটনাস্থলীত উপস্থিত নহয় হাতি মানুহৰ সংঘাত দূৰীকৰণৰ ক্ষেত্ৰত বন বিভাগে যথোপযুক্ত ব্যৱস্থা ল'ব পৰা নাই আৰু সেয়েহে নিজৰ কষ্টেৰে কৰা খেতিডৰা ৰক্ষা কৰিবৰ বাবে উজাগৰি নিশা কটাই এনেদৰে হাতি খেদাত ব্যস্ত থাকিবলগীয়া হয় নুমলিগৰৰ বৃহত্তৰ অঞ্চলৰ ৰাইজে আৰু তেনেদৰে এই নিজৰ খেতিডৰা ৰক্ষা কৰিবলৈ তিনিজন লোক ওলাই আহিছে আৰু কিন্তু উপায়ন্তৰ হৈ হাতিটো জুকাই ললে আৰু তাৰ পিছত এয়া ভয়ানক দৃশ্য যি দৃশ্য অতি শিহৰণকাৰী অত্যন্ত ভয়ানক সামান্য ইফাল সিফাল হলেই অঘটন সংঘটিত হ'ব পাৰে কাৰণ তেনেকুৱা এটা পৰিৱেশেই দেখিবলৈ পোৱা হৈছে ইমান প্ৰচণ্ড জোৰেৰে চুচা লৈছে হাতিটোৱে এই লোক তিনিজনলৈ হাতত জোৰ লৈ হাতত লাঠি লৈ হাতি খেদিবলৈ ওলাই আহিছে এইসকল লোক এইসকল উপায়হীন লোক বন বিভাগে এওঁলোকক সকাহ দিব পৰা নাই আৰু অৱশেষত হাতি জুকাই ল'বলৈ বাধ্য হৈছে কিন্তু সেয়া সম্পূৰ্ণ অনুচিত শেহতীয়াকৈ খুমটাই বিধায়ক মৃণাল শইকীয়াই এখন সভা অনুষ্ঠিত কৰিছিল আৰু তাতেও ৰাইজক আহ্বান জনাইছিল যাতে হাতিক যাতে কোনেও জোকাই নলয় অতি ভয়ানক ৰূপত এতিয়া ৰাজ্যৰ পাঁচখনকৈ জিলাত হাতি মানুহৰ সংঘাতে তীব্ৰতৰ ৰূপ ধাৰণ কৰিছে গোৱালপাৰা আছে শীৰ্ষত ওদালগুৰি দ্বিতীয় স্থানত নগাঁও আছে তৃতীয় স্থানত গোলাঘাট চতুৰ্থ স্থানত কাৰ্বি আংলং পঞ্চম স্থানত আছে হাতি মানুহৰ এই সংঘাতক কেন্দ্ৰ কৰি আৰু শেহতীয়াকৈ প্ৰকাশ পাইছে বিগত পাঁচ বছৰত 400ৰো অধিক লোকৰ মৃত্যু হৈছে হাতিৰ আক্ৰমণত ভয়ংকর দৃশ্য পুনৰ দেখুৱাইছে এক্সক্লুজিভ ভিজুৱেলছ দেখুৱাইছে এক্সক্লুজিভ ভিজুৱেলছ দেখুৱাইছে ৰক্ষা পৰিছে সৌভাগ্যক্ৰমে কেনেধৰণে হাতীয়ে চুচা লৈছে দৃশ্য দেখুৱাইছো এক্সক্লুজিভ প্ৰথমতে হাতীটো খেদিবলৈ ৰাইজ গৈছিল তিনিজনকৈ লোক গৈছিল দূৰে দূৰে আৰু বহু লোক আছিল এওঁলোকে মৰহা দেখুৱাই হাতীৰ ওচৰ চাপিছে কিন্তু হাতীয়ে কেনেকৈ তেওঁলোকলৈ চুচা লৈছে চাওক সৌভাগ্যক্ৰমে ৰক্ষা পৰিছে অঘটন নঘটিল সৌভাগ্যক্ৰমে ভয়ংকৰ দৃশ্য আমি দেখুৱাই দিছোঁ আৰু এয়া কেমেৰাত বন্দী হোৱা এটা দৃশ্য এটা হাতী হাতীটো খেদিবলৈ যাওঁতে কেনেকৈ চুচা লৈছে চাওক আৰু এনেকুৱা ধৰণৰ হাতী মানুহৰ সংঘাত নিয়মিত সংঘটিত হ'বলৈ ধৰিছে আৰু বিশেষকৈ এই সময়ছোৱাত হাতী এনেধৰণে ওলাই আহে খাদ্য সন্ধানত ওলাই আহে আৰু এই যিটো দৃশ্য আমি দেখুৱাইছোঁ সঁচাকৈ অতি সুন্দৰকাৰী দৃশ্য হাতীয়ে কেনেকৈ খেদি গৈছে চাওক তিনিজনকৈ লোকক সৌভাগ্যক্ৰমে লোক তিনিজন ৰক্ষা পৰিছে তেওঁলোকে উভতি আহিছে হাতীটো গৈ আকৌ পুনৰ উভতি আহিছে পুনৰ খেদিছে এজনক লক্ষ্য কৰি লৈছে আৰু লোকজন ৰক্ষা পৰিছে অধিক জনাব আমাৰ সংবাদদাতা প্ৰণৱ শইকীয়া
হয় এই মুহূর্তত মই উপস্থিত আছো নুমলীগড়ৰ মৰঙি মৌজাৰ ঢলাকছাৰী পথাৰত আৰু ঢলাকছাৰী পথাৰত বৰ্তমান দেখিবলৈ পোৱা গৈছে এটা বৃহৎ বন্যহতী যাকে উপদ্ৰৱ চলাই আছে কৃষকৰ শালি ধান খেতি যি শালি ধানৰ খেতি আছে সেই খেতি খাই শেষ কৰিছে আৰু সেই হাতী শিবিলাকক আচলতে যি স্থানীয় লোকসকল আছে কৃষকসকল আছিলে খেদিবলৈ যাওঁতে ঢলাকছাৰী পথাৰতে ক্ষিহৰণকাৰী ঘটনা সংঘটিত হৈছে এটা বন্যহস্তীয়ে চোঁচালৈ এজন লোকক আক্ৰমণ কৰাৰ দৰে এক দৃশ্য দেখিবলৈ পোৱা গৈছে অতি ক্ষিহৰণকাৰী দৃশ্য বুলি এই মুহূৰ্তত ক'ব লাগিব বৰ্তমানেও হাতীজাক যিহেতু ইয়াতে বিচৰণ কৰি আছে মোৰ লগত এজন স্থানীয় লোক আছে মই পোনে পোনে জানিব বিচাৰিম এতিয়া হাতী পথাৰত আছে হাতী পথাৰত প্ৰাক মুহূৰ্তলৈকে আছিলে বৰ্তমান হাবিলৈ উঠি গৈছে কিন্তু দেখা পোৱা গৈছে হাতী খেদিবলৈ যাওঁতে মানুহক আক্ৰমণ কৰিছে হাতীয়ে হয় সেইটো সত্য কথা যে নিজৰ পথাৰৰ সদায় ৰক্ষা কৰিবলৈ যাবই লাগিব আৰু যাওঁতেই এটা বন্যহস্তীয়ে এজনক আক্ৰান্ত মানে ঠেলা মাৰি চোঁচালৈ ঠেলা মাৰি পেলাই দিছে কিন্তু ভাগ্য ভাল বশত তেওঁ বাচিছে প্ৰথম পিৰক্ষা পৰিছে ইয়াত সদায় এনেকৈ হাতী ওলাইয়ে থাকে প্ৰতিদিনে আজি প্ৰায় তিনিমাহ হৈছে তিনিমাহ ওলাই আছে হয় নিশ্চয়কৈ এনেদৰে দেখিবলৈ পোৱা গৈছে বিগত বহুদিন ধৰি মৰঙি যিসমূহ পথাৰ আছিলে ঢলাকছাৰী পথাৰ ঢলাগাঁৱৰ পথাৰ তেলীয়া পথাৰ ঢলাগুৰি পথাৰ যিসমূহ পথাৰ আছিলে এই পথাৰসমূহত দিনে নিশাই বন্যহস্তীয়ে উপদ্ৰৱ চলাইছে কৃষকে বহু কষ্টৰে কৰা যিসমূহ শালি ধানৰ খেতি আছিলে সেই খেতিসমূহো খাই ইতিমধ্যে শেষ কৰিছে আৰু কৃষকসকলে যেতিয়াই নিজৰ ঘৰখন নিজৰ পথাৰডৰা বচাবলৈ তেওঁলোকে হাতত জুই বোম লৈ আগবাঢ়ি গৈছে কিন্তু তাৰ বিপৰীতে দেখিবলৈ পোৱা গৈছে বন্যহস্তী জাকটোৱে খঙত আচলতে অগ্নিশৰ্মা হৈ যিসকল লোকে হাতীজাক আঁতৰাই পঠাবলৈ চেষ্টা কৰিছিল সেই লোকসকলৈ চোঁচা লোৱা ক্ষিহৰণকাৰী দৃশ্য আচলতে আমাৰ কেমেৰাত বন্দী হৈছে আৰু ইয়াৰ নিত্য নৈমিত্তিক ঘটনাত পৰিণত হৈছে পূৰ্বতেও দেখা পোৱা গৈছে যিসমূহ মৰঙীয়া অঞ্চল আছে এই অঞ্চলসমূহত বন্যহস্তীয়ে ত্ৰাসৰ সৃষ্টি কৰিছে আৰু এই খেতিপথাৰসমূহ খাই নিষেধ কৰিছে বাৰম্বাৰ আমিও বাতৰি পৰিৱেশন কৰি আহিছোঁ কিন্তু তাৰপিছতো দেখা পোৱা গৈছে গোলাঘাট জিলা বন বিভাগৰ ফালৰ পৰা বহু আচলতে সভা আয়োজন কৰা হৈছে সজাগতা সভা আয়োজন কৰা হৈছে কিন্তু তাৰপিছতো দেখা পোৱা গৈছে হাতী মানুহৰ যি সংঘাত সেই সংঘাতে ভয়াৱহ ৰূপ লৈছে মৰঙি মৌজাত আজি অসম ৰাজ্যিক চিৰিয়াখানাত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নতুনকৈ জন্ম হোৱা জীৱ জন্তু চাব মুখ্যমন্ত্ৰীয়ে নামাকৰণ কৰিব নতুনকৈ জন্ম হোৱা এটা জিৰাফৰ 16 অক্টোবৰত জন্ম হৈছিল জিৰাফটোৰ দৰ্শকে এইবাৰ চিৰিয়াখানাত চাবলৈ পাব কেংগাৰু ইণ্ডোনেছিয়াৰ পৰা অনা হৈছে ওৰাং উটাং 311 কোটি টকা ব্যয়েৰে ন ৰূপ দিয়া হ'ব চিৰিয়াখানাক কাছাৰ আৰু ডিব্ৰুগড়ত নিৰ্মাণ হ'ব চিৰিয়াখানা ৰাজ্যিক চিৰিয়াখানা পৰিদৰ্শনো কৰিব মুখ্যমন্ত্ৰীয়ে আজি অসম ৰাজ্যিক চিৰিয়াখানাত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কেইবাটাও কাৰ্যসূচী আছে গুৱাহাটীত আৰু প্ৰথমটো কাৰ্যসূচী হৈছে অসম ৰাজ্যিক চিৰিয়াখানাত নতুনকৈ জন্ম হোৱা জীৱ জন্তু চাব মুখ্যমন্ত্ৰীগৰাকীয়ে নামাকৰণ কৰিব নতুনকৈ জন্ম পোৱা এটা জিৰাফৰ 16 অক্টোবৰত জন্ম হৈছিল জিৰাফটো আৰু এই পোৱালিটো চাবৰ বাবে ইতিমধ্যে বহু দৰ্শনাৰ্থী ভিৰ হৈছে আৰু এই পোৱালিটোৰে আজি নামাকৰণ কৰিব মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই দৰ্শকে এইবাৰ চিৰিয়াখানাত চাবলৈ পাব কেংগাৰু ইণ্ডোনেছিয়াৰ পৰা অনা হৈছে ওৰাং উটাং 311 কোটি টকা ব্যয়েৰে ন ৰূপ দিয়া হ'ব চিৰিয়াখানাক আৰু লগতে কাছাৰ আৰু ডিব্ৰুগড়তো নিৰ্মাণ কৰা হ'ব চিৰিয়াখানা আজি মানে আমাৰ এটা জিৰাফৰ এটা পোৱালি হৈছে আপোনালোকে জানে গতিকে মাননীয় মুখ্যমন্ত্ৰীয়ে জিৰাফৰ পোৱালিটো হোৱা কথাটো যেতিয়া তেখেতে আমি জনাইছিলোঁ তেখেতে টুইটযোগে অসমৰ ৰাইজৰ পৰা নাম এটা বিচাৰিছিল সেনেকৈ কিছু নাম আহিছে গতিকে নামখিনি আহিলে আজি মাননীয় মুখ্যমন্ত্ৰী নিজে আহিব আমি জিৰাফৰ পোৱালিটো এতিয়া আমি জিৰাফৰ আগতে এবাৰ আপোনালোকে আহিছিলে আমি জিৰাফৰ কাৰণে এটা বনাইছিলোঁ তাৰপিছত এতিয়া আমি জিৰাফৰ পোৱালিটো মুকলি কৰি দিম মানে পাব্লিকৰ কাৰণে আৰু নামটো সেই যিসকল মানুহে নামটো মাননীয় মুখ্যমন্ত্ৰীৰ টুইটৰ অনুৰোধ মৰ্মে নামটো দিছিল গতিকে সেই নামবিলাকো আমি এনেকৈ ৰাখি থৈ দিছোঁ লটাৰী ধৰণৰ হ'ব আৰু তাৰ পৰা মুখ্যমন্ত্ৰী ডাঙৰে এখন টানিব আৰু যিটো নাম আহে সেইটোৱে নাম হ'ব আৰু তাৰ উপৰি কেংগাৰু এটা মানে আমি আজি মুকলি কৰি দিম ৰাইজৰ কাৰণে আৰু ৰাইজৰ প্ৰদৰ্শনৰ কাৰণে আৰু আমাৰ ইয়াতে ওৰাং উটান আছিল আপোনালোকে জানে এইটো আমাৰ ইণ্ডোনেছিয়াৰ পৰা আহিছে গতিকে সেইটো আমি বহুদিন ধৰি খুব কেয়াৰফুলি আমি ৰাখিছোঁ আৰু কেয়াৰফুলি ৰাখি থকাৰ অৱস্থাত এতিয়া তেওঁলোক প্ৰায় আমাৰ জলবায়ুৰ লগত আমাৰ পৰিৱেশৰ লগত তেওঁলোকে প্ৰায় মিলি গৈছে গতিকে আজি আমি ওৰাং উটাঙো হয়তো মানে ৰাইজৰ কাৰণে আমি মুকলি কৰি দিম আজিৰ দিনটোত
অসম রাজ্যিক চিড়িয়াখানাত আছে আমার সতীর্থ সাংবাদিক বলেন ভট্টাচার্য। বলেন, আপনার সঙ্গে সংযুক্ত হয়েছো, কিমান সময়ত মুখ্যমন্ত্রীগী উপস্থিত হব, কেবাটাও আকর্ষণীয় কার্যসূচীত অংশগ্রহণ করব মুখ্যমন্ত্রী আজি অসম রাজ্যিক চিড়িয়াখানাত? জয়ন্ত, প্রথমে জানাব বিচাৰিছো যে ইতিমধ্যে রাজ্যের মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা আহি উপস্থিত হয়েছে অসম রাজ্যিক চিড়িয়াখানাত। আর তেখেতে চিড়িয়াখানাত উপস্থিত হয়ে তেখেতে কেবাটাও কার্যসূচীত এটিকে অংশগ্রহণ করব। আর পূর্ণতে আমি জানাইছো ইতিমধ্যে বনমন্ত্রী দেখিব পাওয়া গেছে চন্দ্রমোহন পাটোড়ি উল্লেখ করেছে যে আজি বিশেষ মূলতভাবে জিরাফ যে 16 অক্টোবর তারিখে জন্মগ্রহণ করা সেই জিরাফটুক আজি নামাকরণ করা হব। আর নামাকরণ করার উদ্দেশ্যে রাজ্যের মুখ্যমন্ত্রীগী আহি উপস্থিত হয়েছে। আর মুখ্যমন্ত্রীগী একটা টুইট করেছিল, আর সেই টুইটত তেখেতে রাজ্যবাসীর পরা নামাকরণ করার কারণে নাম সমূহ বিচারিছিল। আর সেই ধরনে আসলে বিভিন্নজন লোকে বিভিন্ন ধরনের আসলে টুইটর যোগে তেখেতকে নামটো প্রকাশ করেছিল। আর সেই নামের আধারতে আজি এটা নাম বাছনি করা হব। আর সেই বাছনি প্রক্রিয়া উপস্থিত থাকবে রাজ্যের মুখ্যমন্ত্রীগী এই মুহূর্তে উপস্থিত হয়েছে সেই রাজ্যিক চিড়িয়াখানাত উপস্থিত হয়েছে। আর তেখেতে পোনে পোনে এই কার্যসূচীর অংশগ্রহণ করব। আর একদরে আমি যদি চাও, আমি বাতরি পরিবেশন করেছিল যে উদ্ধার হয়েছিল বরাকর সেই স্থানত উদ্ধার হওয়া কেঙ্গেরু উদ্ধার হয়েছিল, ঠিক একদরে যদি আপনি চাই তেতিয়াহলে দেখবলে পাওয়া হয়েছে বিভিন্ন প্রজাতির সেই সময় চড়াই আমি উদ্ধার করা বাতরি পরিবেশন করেছিল, ওরাং উটাং উদ্ধার হয়েছিল ইন্দোনেশিয়ার। আর সেই সমূহ রাজ্যিক চিড়িয়াখানাত সযতনে আর রাজ্যিক চিড়িয়াখানাত সেই সমূহ চিকিৎসা করে পরবর্তী সময়সাত জলবায়ু যাতে সেই সমূহ জীব জন্তু রাখব পারে তার ব্যবস্থা গ্রহণ করে রাখিছিল রাজ্যিক চিড়িয়াখানা কর্তৃপক্ষ। আর সেই ধরনে আজি সেই সমূহ একাংশ বন্য প্রাণী আজি জনসাধারণে বা রাইজে চাবপরাকো দর্শনার্থী চাবপরাকো ব্যবস্থা গ্রহণ করব, আনুষ্ঠানিকভাবে মুক্তি করব সেয়াও রাজ্যের মুখ্যমন্ত্রীগী। আর লগতে ইতিমধ্যে সরকারের তরফের পর পদক্ষেপ গ্রহণ করা হয়েছে কেবাটাও ক্ষেত্র, বিশেষভাবে চিড়িয়াখানাখন অধিক সুন্দর আটকধুনিয়া করবরাকো দর্শনার্থীক আদরিবরাকো যাতে ব্যবস্থা গ্রহণ করব পারে সেই সমূহ দিকত বিশেষভাবে পদক্ষেপ গ্রহণ করেছে। আর সেই অনুসরে আমি দেখবলে পাইছিল যে বাজেটতো তার ধরন নির্ধারণ করা হয়েছিল, আর সেই প্রকল্পটো কি ধরনের হব তার ডিপিআর প্রস্তুতর কামও ইতিমধ্যে চলি আছে। গতি সেই সমূহের ক্ষেত্রে মুখ্যমন্ত্রীগী স্বাভাবিকতে আজি বুঝ লব। আর বন বিষয়া সকলের তরফের পর বিশেষক বন্য প্রাণী সমূহ সুরক্ষা বন বিভাগের সুরক্ষা এই সকলবর দিকর ক্ষেত্রে মুখ্যমন্ত্রীগী আজি এই রাজ্যিক চিড়িয়াখানা কর্তৃপক্ষ উপস্থিত থাকিয়ে তেখেতে আনুষ্ঠানিকভাবে বুঝ লব বলে জানিপরা গেছে। ইতিমধ্যে মুখ্যমন্ত্রীর বাহন আহি রাজ্যিক চিড়িয়াখানা কর্তৃপক্ষ মূল দুয়ারে এই মুহূর্তে দেখবলে পাওয়া গেছে। আর তেখেতে কেটামান মুহূর্তের পিছতে নামি বাকি কার্যসূচী সমূহ একাধিক্রমে অংশগ্রহণ করব। আর বাকি কার্যসূচী সমূহ আসলে যদি চাওয়া হয় মূলত জিরাফ যত পাটনার পর অনা হয়েছিল প্রায় 17-18 চনত অনা হয়েছিল, সেই সময়ত বনমন্ত্রী পরিমল শুক্লবৈদ্য আছিল আর তেখেতর তত্ত্বাবধানতে বন্যপ্রাণী এইদরে জিরাফ অনা হয়েছিল। আর অসম রাজ্যিক চিড়িয়াখানাত প্রায় 8 বছরের মূরত আসলে সেই জিরাফ যেতিয়াই পাইছিল তেতিয়াই দর্শনার্থী সকল আপ্লুত হয়েছিল। আমি মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার সেই দৃশ্যাংশ দেখাইছো এই মুহূর্তে সেই বিশেষ বাহনখনত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা, আর তেখেতে এই মুহূর্তে আগবাড়ি দেখবলে পাওয়া গেছে বনমন্ত্রীগী লগতে আছে। রাজ্যিক চিড়িয়াখানাখান সম্পূর্ণভাবে পর্যবেক্ষণ করব চাব, আর তার সমান্তরালভাবে আজির দিনত যিকটা কার্যসূচী চিড়িয়াখানা গ্রহণ করা হয়েছে সেই কার্যসূচী সমূহ একাধিক্রমে তেখেতে চলাই গিয়ে থাকবে এয়া দেখবলে পাওয়া গেছে গল্ফ বাহনখনত মুখ্যমন্ত্রীগীক। আমি দেখাইছো যে মুখ্যমন্ত্রীগী এই মুহূর্তে আগবাড়িছে নিশ্চয়কৈ আমি আমি দেখাইছো মুখ্যমন্ত্রীগী তেখেতে উল্লেখ করেছে এই মুহূর্তে যে চিড়িয়াখানা কর্তৃপক্ষের সমূহের যুহ প্রকল্প আছে সেই সমূহ প্রকল্পের ক্ষেত্রে বিশেষভাবে তেখেতে ব্যবস্থা গ্রহণ করার কথা উল্লেখ করেছে। আর সেই ধরনের যদি চাওয়া হয় মুখ্যমন্ত্রীগী ব্যবস্থা গ্রহণ করেছে এয়া ভিতর ভাগলে মুখ্যমন্ত্রী সুমাই গেছে। আর মুখ্যমন্ত্রীগী ভিতর ভাগলে এই গোটেই প্রকল্পটির ক্ষেত্রে 311 কোটি টাকা ব্যয় সাপেক্ষে এটা প্রকল্প নির্মাণ করা হয়েছে। আপনি মন করা হয় যে আমি আইকনিকভাবে এই পদক্ষেপ গ্রহণ করা হব আর চিড়িয়াখানাখনের ক্ষেত্রে দর্শনার্থীক আদরিবরাক যরনের ব্যবস্থা সেই ব্যবস্থা সমূহের ক্ষেত্রে লওয়া হব আর সেই ব্যবস্থা সমূহ আসলে কি ধরনের হব তার ডিপিআর প্রস্তুত করে আছে। আর কেটামান মুহূর্তে বনমন্ত্রীগী এই কথাও উল্লেখ করলে জয়ন্ত যে কাছাৰ আর ডিব্ৰুগড়ত দুখনকৈ চিড়িয়াখানা স্থাপনের কথা উল্লেখ করেছে, তারও ডিপিআর প্রস্তুতি চলি আছে। আর সেইখিনি কামও যদি সম্পন্ন হয় তেতিয়াহলে রাজ্যিক চিড়িয়াখানালৈকে আসলে পূর্বরে যার বিশেষক কণ কণ শিশু সকল বা শিক্ষার্থী সকলে অহার যে আসলে মন থাকে সেই মনটি আসলে দেখবলে পাওয়া হয় চিড়িয়াখানা
উপস্থিত হৈ আছে উপলব্ধি কৰিব পৰা হয় গতিকে সেই সকল সেই সমূহ স্থানৰ কণ কণ শিশু লৰা ছোৱালীসকলে তেখেতসকলে উপস্থিত থাকিয়ে সেই স্থানতে উপস্থিত থাকি ডিব্ৰুগড় আৰু কাছাৰৰ তেখেতসকলে চিৰিয়াখানা উপভোগ কৰিব পাৰিব দৃশ্যাংশ উপভোগ কৰিব বন্যপ্ৰাণীসমূহৰ চাব পাৰিব আৰু তাৰ পদক্ষেপ গ্ৰহণ কৰা হৈছে এয়া আমি ভিতৰ ভাগলৈ ইতিমধ্যে সোমাই আহিছোঁ আৰু ভিতৰ ভাগত এয়া দেখিবলৈ পোৱা গৈছে যে মুখ্যমন্ত্ৰীগৰাকীয়ে তদাৰক কৰিছে গোটেই চিৰিয়াখানাখনৰ যি স্থানসমূহৰ পৰ্যবেক্ষণ কৰিছে আৰু আমি যদি চাওঁ যে বাতৰি পৰিৱেশন কৰাৰ ধৰণে আমি পূৰ্বতে কেইবাটাও উল্লেখ কৰিছিলোঁ যে চিৰিয়াখানাখনত বহু জীৱ জন্তু এই মুহূৰ্তত ঘাটি হৈ আছে অৰ্থাৎ যদি চোৱা হয় বিশ বছৰ পূৰ্বৰ যি চিৰিয়াখানাখনৰ দৃশ্য আছিলে সেই চিৰিয়াখানাৰ কিন্তু দেখিব পোৱা গৈছে এতিয়া সম্পূৰ্ণৰূপে সলনি হৈছিলে কাৰণ ইয়াত বন্যপ্ৰাণীসমূহৰ যথেষ্টসমূহ খালী হৈ আছিলে কিন্তু সেইসমূহ পূৰণৰ ক্ষেত্ৰতো বা সেইসমূহ বন্যপ্ৰাণী বাহিৰৰ পৰা আনি অনাৰ ক্ষেত্ৰতো পদক্ষেপ কিবা থাকিব নেকি মুখ্যমন্ত্ৰীগৰাকীয়ে নিশ্চয়কৈ সেই কথাখিনি প্ৰকাশ কৰিব আজি তাৰিখত কাৰণ তেখেতে এটা দীঘলীয়া সময় কাৰ্যসূচীৰে এই মুহূৰ্তত চিৰিয়াখানাত উপস্থিত হৈছেহি আৰু চিৰিয়াখানাৰ সেইসমূহ দিশ সেইসমূহ বুজ ল'ব আৰু নতুনত্ব এটাৰ প্ৰয়োভৰ ঘটাৰ দিশে হয়তো অসম ৰাজ্যিক চিৰিয়াখানা হ'ব আৰু সেইধৰণে আচলতে আগবাঢ়িছে কাম কাজসমূহ সেইধৰণে হয়তো প্ৰকল্পৰ যিখিনি গতিবিধি এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে আৰু তাৰ কাৰণে আজিৰ এই দিনটোত যিদিনাখনে আমি পাটনাৰ পৰা সেই জিৰাফ লৈ অহা হৈছিলে আৰু সেই সময়তে উৎসুকতা এটা বৃদ্ধি পোৱাৰ দেখিবলৈ পোৱা গৈছে এয়া আমি বিশেষভাৱে সংৰক্ষণ কৰা যি এয়া চিৰিয়াখানাৰ ভিতৰ ভাগত দেখিবলৈ পোৱা গৈছিলে সেই বিশেষ স্থান আৰু তাতেই বন্যপ্ৰাণীসমূহৰ ভিতৰত এয়া বাহিৰৰ পৰা অহা সেই জিৰাফ ইয়াত ৰখা হৈছিলে সেই য'ত 16 নৱেম্বৰ তাৰিখে জন্ম লাভ কৰিছিলে আৰু জন্মগ্ৰহণ কৰা সেই জিৰাফৰ এই মুহূৰ্তত আমি এয়া দেখুৱাইছোঁ যে প্ৰায় ডেৰমহীয়া যি জিৰাফৰ এই মুহূৰ্তত আমি দেখুৱাইছোঁ পোনপ্ৰথমভাৱে প্ৰথমবাৰৰ বাবে নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক এয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ভিতৰ ভাগলৈ হৈছে এয়া দেখিব পোৱা গৈছে জিৰাফৰ ডেৰমহীয়া এয়া জিৰাফ এয়া প্ৰথমবাৰৰ বাবে সকলে প্ৰত্যক্ষ কৰিব পাৰিছে সেই দৃশ্যাংশ ৰাজ্যিক চিৰিয়াখানাত জন্ম হোৱা এয়া ডেৰমহীয়া জিৰাফ আৰু সেই জিৰাফটোৰ এই মুহূৰ্তত নামাকৰণ হ'ব আৰু নামাকৰণ কৰাৰ কাৰণে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা বন মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী এই মুহূৰ্তত উপস্থিত হৈছে ভিতৰ ভাগৰ এয়া দৃশ্যাংশ আমি পোনপটীয়াভাৱে নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক দেখুৱাই গৈছোঁ এয়া পোনপটীয়াভাৱে আমি দেখুৱাইছোঁ সেই দৃশ্যাংশ যে এয়া সকলোৰে আচলতে উৎসুকতা আছিলে সকলোৰে আচলতে মুখ্যমন্ত্ৰীগৰাকীয়ে ইয়াৰ হাতত গাখীৰ লৈছে আৰু এয়া নিশ্চয়কৈ জিৰাফক খুৱাব আৰু সেই দৃশ্যাংশ আমি দেখুৱাইছোঁ এই মুহূৰ্তত পোনপটীয়াভাৱে যদি সম্ভৱ হৈছে আমি সেই দৃশ্যাংশ দেখুৱাইছোঁ কাৰণ এই মুহূৰ্তত যদি চোৱা হয় মুখ্যমন্ত্ৰীয়ে এইধৰণে আচলতে পূৰ্বৰ যদি আমি চাওঁ যে তেতিয়াহ'লে দেখিব পোৱা হয় যে আচলতে এইধৰণে এটা সকলোৰে উৎসুকতা আছিলে যে যিহেতুকে 8 বছৰে জিৰাফ নাছিলে আৰু সেই সময়ছোৱাত যেতিয়াই আচলতে চিৰিয়াখানালৈ আহিছিলে জিৰাফ আলহী সেই হৈ তেতিয়াই আচলতে সকলোৱে দেখিব পোৱা গৈছিল যে অধিক উৎসুকতাৰে চিৰিয়াখানালৈ পুনৰবাৰ উভতিছিলে আৰু তাৰপিছত যদি চোৱা হয় এইবাৰ ৰাজ্যিক চিৰিয়াখানাত সেই জিৰাফৰ এক্সক্লুচিভ ভিজুৱেলছ আমি দেখুৱাইছোঁ জৰিয়তে আমাৰ দৰ্শকসকলক আৰু এয়া খাদ্য খুৱাবলৈ এটা চেষ্টা চলাই থকা হৈছে যদিও বা সেয়া সম্ভৱ হোৱা নাই আচলতে যথেষ্ট সংখ্যক লোক তাত আছে সেইবাবে হয়তো এটা ভয় থাকে এনেকুৱা ধৰণৰ কথা হ'ব পাৰে 16 অক্টোবৰত জন্ম পাইছিল আৰু আজি এই মুহূৰ্তত আমি দেখুৱাইছোঁ বলেনে আমাক দেখুৱাই গৈছে চেষ্টা কৰা হৈছে হয় এয়া দেখুৱাইছোঁ আমি মুখ্যমন্ত্ৰীগৰাকী নিজে আগবাঢ়ি আহিছে আৰু এয়া গাখীৰ খুৱাই থকা দৃশ্যাংশ আমি দেখুৱাইছোঁ এইধৰণে আচলতে সকলোৰে উৎসুকতা আছে সকলোৰে আদৰ আছে আৰু চিৰিয়াখানাখনৰ প্ৰতি সকলোৰে এটা মৰম আছে আৰু সেইধৰণে আচলতে যিহেতুকে নতুন আলহী খোৱা চিৰিয়াখানাৰ সেই
জিরাফৰ ক্ষেত্ৰত দেহমুখীয়া গাখীৰ খুৱাই থকা দৃশ্যাংশ দেখুৱাইছে নিজ হাতে দেখিব পোৱা গৈছে। এক সুন্দৰ দৃশ্যাংশ এই মুহূৰ্তত ৰাজ্যিক চিৰিয়াখানাত আৰু গাত পিহি দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু গাত পিহি দি তেখেতে সেই সময়তে মুখ্যমন্ত্ৰীগৰাকী বন বিভাগৰ সেইসকল বিষয়াৰ লগতো তেখেতে দুইষাৰ কথা পাতিছে। এই মুহূৰ্তলৈকে কোনোৱে জিৰাফটো এডপ্ট কৰিছে নেকি সেই কথাও পাতিছে। গতিকে আমি মুখ্যমন্ত্ৰীগৰাকীৰ ভাষ্য অলপ সমান্তৰালভাৱে আমি দৃশ্যাংশ দেখুৱাই গৈ থাকিম। এয়া মৰম কৰি থকা দৃশ্য দেখিব পোৱা গৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে নিজ হাতে এয়া জিৰাফৰ এয়া দেখিব পোৱা গৈছে। ইতিমধ্যেই জিৰাফৰ মুখ্যমন্ত্ৰী গাখীৰ খোৱাৰ পিছত তেখেতে এই মুহূৰ্তত বাকী যি বন্যপ্ৰাণীসমূহৰ কথা আমি ইতিমধ্যে উল্লেখ কৰিছোঁ যে কেংগাৰুৰ কথা উল্লেখ কৰিছোঁ যে ইণ্ডোনেছিয়াৰ পৰা লৈ অহা হৈছিলে আৰু তাৰ পিছত যদি চোৱা হয় যে ওৰাং উটাং হ'ব অসম ৰাজ্যিক চিৰিয়াখানাৰ এটা অন্যতম বন্যপ্ৰাণী হ'ব আৰু সেয়াও দৰ্শকৰ বাবে দৰ্শনাৰ্থীৰ বাবে মুকলি কৰি দিয়া হ'ব সেই ব্যৱস্থাও থাকিব আৰু সতীৰ্থ সাংবাদিক বলেন ভট্টাচাৰ্যই অসম ৰাজ্যিক চিৰিয়াখানাৰ এই এক্সক্লুচিভ দৃশ্য এই মুহূৰ্তত আমালৈ আগবঢ়াইছে। এয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিজেই গৈ গাখীৰ পান কৰোৱাইছে জিৰাফৰ পোৱালিটোক। যোৱা 16 অক্টোবৰত জন্মগ্ৰহণ কৰিছিল এই জিৰাফ আৰু জিৰাফ আচলতে ৰাজ্যিক চিৰিয়াখানাত বহুদিনৰ পৰাই নাছিল আৰু এই জিৰাফৰ আগমনৰ লগে লগে এতিয়া দৰ্শনাৰ্থীসকলৰ উৎসুকতা যথেষ্ট বৃদ্ধি পাইছে, বিশেষকৈ পোৱালিটো চাবৰ বাবে উৎসুকতা বৃদ্ধি পাইছে। সমগ্ৰ পৃথিৱীৰ পৰাই নাইকিয়া হোৱাৰ পথত এতিয়া জিৰাফ, বিলুপ্তিৰ পথত আগবাঢ়িছে জিৰাফ, এতিয়া অস্তিত্বৰ সংকটত জিৰাফ আৰু তেনেস্থলত এটা জিৰাফৰ পোৱালি জন্ম হৈছে চিৰিয়াখানাত আৰু এতিয়া দৰ্শনাৰ্থীৰ সংখ্যা বৃদ্ধি পাব বুলি আশা কৰা হৈছে। ৰাজ্যিক চিৰিয়াখানাত আৰু ন ৰূপত সজাই পৰাই তোলাৰ পৰিকল্পনা গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে। বলে নিশ্চয়কৈ জয়ন্ত, আমি ইতিমধ্যে উল্লেখ কৰিছোঁ যে নৰ পথ সজাই তোলাৰ কাৰণে চিৰিয়াখানৰ কৰ্তৃপক্ষ ব্যৱস্থা গ্ৰহণ কৰিছে, চৰকাৰে পদক্ষেপ গ্ৰহণ কৰিছে আৰু আমি যদি চাওঁ তেতিয়াহ'লে এটাৰ পিছত আনটোকৈ বন্যপ্ৰাণী এই ধৰণৰ সংযোজনে আমি বিশেষভাৱে চিৰিয়াখানাখনৰ সুস্থবতা বৃদ্ধি কৰে, চিৰিয়াখানৰ প্ৰতি আকৰ্ষণ বৃদ্ধি কৰে আৰু এয়া কাষতে থকা যি জেব্ৰা, সেই জেব্ৰা এই মুহূৰ্তত মুখ্যমন্ত্ৰীগৰাকীয়ে ভিতৰ ভাগলৈ সেই কৰিডৰলৈকে গৈছে আৰু তেখেতে তাতো তেখেতে চাইছে। গতিকে ক'ব পাৰি যে এটা নতুন বাতাৱৰণ সৃষ্টি কৰাৰ যি আচলতে অভাৱ আছিলে দীৰ্ঘদিনৰ ৰাজ্যিক চিৰিয়াখানাৰ যি এটা অভাৱ আছিলে সেই অভাৱ পূৰণ কৰাৰ কাৰণে দৰ্শনাৰ্থীক নতুন এটা বাট দেখুওৱা গতিকে বা দৰ্শনাৰ্থীসকলক আদৰিবৰ কাৰণে এটা পদক্ষেপ গ্ৰহণ কৰিছে আৰু সেই ধৰণে আচলতে তাৰ পৰিকল্পনা তাৰ আগবাঢ়িব আৰু তাৰ প্ৰাক মুহূৰ্তত এয়া দেখুৱাইছোঁ মুখ্যমন্ত্ৰীগৰাকীয়ে নিজেই বন বিষয়াসকলৰ লগতো তেখেতে সেই কথাখিনিকে তেখেতে দোহাৰিছে। এই মুহূৰ্তত কি ধৰণে আচলতে কাম আগবাঢ়িব লাগিব, কি ধৰণে আচলতে সংৰক্ষণ কৰিব লাগিব সেই দিশসমূহৰ কথা উল্লেখ কৰিছে। গতিকে এইসমূহে আচলতে নতুনত্ব এটা ভৱিষ্যত দিনত যে থাকিব সেই কথাও কিন্তু নাই কৰিব নোৱাৰি। এয়া আমি দেখুৱাইছোঁ পোনে পোনে সেই দৃশ্যাংশ। ইয়াৰ পিছতে নামাকৰণ পৰ্ব আৰম্ভ হ'ব আৰু নামাকৰণ পৰ্ব যিহেতুকে আমি ইতিমধ্যে উল্লেখ কৰিছিলোঁ যে যি ধৰণে আচলতে টুইটযোগে লাভ কৰিছিল আৰু সেই টুইট যোগে যিসমূহ অসমৰ বিভিন্ন প্ৰান্তৰ ৰাইজৰ পৰা লাভ কৰা যিসমূহ আচলতে নাম সেই নামৰ ভিত্তিতে তেখেত আজি নাম বাছনি কৰিব আৰু তাৰ বাবে এই মুহূৰ্তত নিজ হাতে মুখ্যমন্ত্ৰীগৰাকীয়ে এয়া দেখিবলৈ পোৱা গ'ল যে তেখেতে গাখীৰ খোৱালে, তেখেতে নিজ হাতে মৰম কৰিলে ৰাজ্যিক চিৰিয়াখানাৰ নতুন আলহী এয়া ডেৰমহীয়া জিৰাফটোক আৰু তাৰ পিছৰ দৃশ্যাংশ এই মুহূৰ্তত আগবাঢ়িছে যে
যি কেংগাৰু থাইলেণ্ডৰ পৰা এক অভিযানত আৰু বন বিভাগৰ অভিযানত উদ্ধাৰ হৈছিলে সেই কেংগাৰু আৰু ঠিক একেদৰে দেখিব পোৱা গৈছিলে যে অন্যান্য বন্য কেইবাটাও বন্যপ্ৰাণী আছিলে সেইসমূহ বন্যপ্ৰাণী এই মুহূৰ্তত ৰাইজৰ উচৰ্গা কৰাৰ কাৰণে বা জনতাৰ দৰ্শনাৰ্থীসকলে যাতে প্ৰত্যক্ষ কৰিব পাৰে চাব পাৰে তাৰ ব্যৱস্থা গ্ৰহণ কৰাৰ কাৰণে পদক্ষেপ গ্ৰহণ কৰিছে আৰু সেই সেয়াও আচলতে আনুষ্ঠানিকভাৱে মুকলি কৰিব আৰু আনুষ্ঠানিকভাৱে মুকলি কৰাৰ প্ৰাক মুহূৰ্তৰ ইয়াৰ দৃশ্যাংশ আমি দেখুৱাইছোঁ চিৰিয়াখানা পৰিৱেশন নৰ ৰূপত সজাই তোলাৰ কাৰণে পদক্ষেপ নৰ ৰূপত সজাই তোলাৰ কাৰণে ব্যৱস্থা গ্ৰহণ আৰু কিদৰে আচলতে দৰ্শনাৰ্থীসকলক আদৰিব পাৰিব দৰ্শনাৰ্থীসকলৰ যি উৎসুকতা সেই উৎসুকতাসমূহ আচলতে বন বিভাগে এই ধৰণৰ পদক্ষেপেৰে আচলতে ল'ব পাৰিবনে নাই সেয়াও পদক্ষেপসমূহৰ ক্ষেত্ৰত চিন্তা চৰ্চা কৰিছে আমি পুনৰবাৰ আগবাঢ়িছোঁ যে এয়া আন এটা স্থানত যিটো স্থানত এই মুহূৰ্তত ৰখা হৈছে সেই মাংগলিক যিখিনি কৰ্ম সেই কৰ্মও ৰখা হৈছে আৰু সেই মাংগলিক কৰ্ম ৰাখি আগবাঢ়িব আৰু এই ধৰণে আচলতে দেখিবলৈ পোৱা হৈছে কেংগাৰুৰ দৃশ্যাংশ এই মুহূৰ্তত আমি আগবাঢ়াইছোঁ যে যি স্থানত কেংগাৰু ৰখা হৈছে এতিয়াৰ পৰা ৰাজ্যিক চিৰিয়াখানাত অহা প্ৰতিগৰাকী দৰ্শনাৰ্থী সেই চাব পাৰিব এয়া থাইলেণ্ডৰ কেংগাৰু আৰু অতি প্ৰায় ডেৰ বছৰ সময় ধৰি যদি চোৱা হয় তেতিয়াহ'লে ৰাজ্যিক চিৰিয়াখানা কৰ্তৃপক্ষৰ অধীনতে গোটেই তত্বাৱধানত ৰখা হৈছিলে মুখ্যমন্ত্ৰীগৰাকীয়ে ইয়াৰ ওচৰৰ পৰা চাইছে এই মুহূৰ্তলৈকে ফলক লগোৱা হোৱা নাই কিন্তু হয়তো আজিয়ে হয়তো সেয়া সমৰ্পণ কৰিব তাৰ যিখিনি ইয়াত আমি দেখিবলৈ পাওঁ যে চিৰিয়াখানাত প্ৰতিটো আচলতে বন্যপ্ৰাণীৰ ক্ষেত্ৰত ক'ৰ পৰা অনা হৈছিলে তাৰ বয়স বা তাৰ প্ৰজাতিসমূহৰ ক্ষেত্ৰত উল্লেখিত থাকে সেইসমূহ ফলকো উল্লেখ কৰা হ'ব এই মুহূৰ্তত দেখুৱাইছোঁ যে যি সমূহ বন্যপ্ৰাণী তাতকৈ কিছু সুকীয়া আৰু পৃথকভাৱে এই বন্যপ্ৰাণীসমূহ ৰখা হৈছে কাৰণ এয়া ইণ্ডোনেছিয়াৰ বুলি তেখেতে প্ৰথম অৱস্থাত যেতিয়াই অনা হৈছিলে তেতিয়াই তেখেতসকলে সেই প্ৰজাতিৰ ভিত্তিত ঠাৱৰ কৰিব পাৰিছিলে আৰু সেইধৰণে আগবাঢ়িছে গতিকে আমি যদি চাওঁ তেতিয়াহ'লে দেখিব পাওঁ যে হৰিণৰ গঁড়ালৰ ঠিক কাষতে এইদৰে কেংগাৰু এতিয়াৰ পৰা চাব পাৰিব দৰ্শনাৰ্থীসকলে বা সকলে তেখেতসকলে উপভোগ কৰিব পাৰিব চাব পাৰিব আৰু পৰিচয় কৰাই দিয়াৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিব এয়া আমি দেখুৱাইছোঁ যে অইন এটা হৰিণৰ ওচৰলৈ এই মুহূৰ্তত মুখ্যমন্ত্ৰীগৰাকীয়ে গৈছে হৰিণৰ ওচৰৰ পৰা মুখ্যমন্ত্ৰীগৰাকীয়ে চাইছে আৰু তাৰ গাতে দেখিলৈকে ৰখা হৈছে আনটো কেংগাৰু য'ত বাহিৰত ৰখা হৈছে সেয়া আমি দেখুৱাইছোঁ যে এই মুহূৰ্তত এগৰাকী বন বিভাগৰ বিষয়াৰ ওচৰলৈকে গৈছে আৰু মুখ্যমন্ত্ৰীগৰাকীৰ আমি ভাষ্য সংগ্ৰহ কৰিম কেইটামান মুহূৰ্তৰ পিছতে নতুন সংযোজিত হোৱা এইসমূহ বন্যপ্ৰাণীৰ ক্ষেত্ৰত তেখেতৰ মন্তব্য নিশ্চয় থাকিব সমান্তৰালভাৱে আমি দেখুৱাই গৈছোঁ যে ওৰাং উটা ইয়াৰ পিছত মুখ্যমন্ত্ৰীয়ে সেই ৰখাৰ যি দুটাকৈ কেংগাৰু আৰু সেই কেংগাৰুৰ ঠিক কাষতে ৰখা হ'ব ওৰাং উটাং আৰু সেই ওৰাং উটাঙৰ ক্ষেত্ৰতো যি মুকলি কৰা হ'ব সেই মুকলি কৰা দৃশ্যাংশ আমি দেখুৱাই গৈ থাকিম একমাত্ৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক এয়া বন বিভাগৰ বিষয়াসকলৰ তৎপৰতাত এইদৰে সকলোৰূপে সাজু হৈছে আৰু তেখেতসকলে যিধৰণে আচলতে এটা প্ৰস্তুতি আগবঢ়োৱা হৈছে এটা ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু আৰু কিছু সময় পিছতে নামাকৰণ কৰা হ'ব এই জিৰাফৰ পোৱালিটো কেংগাৰু তাত অনা হৈছে আৰু বিভিন্ন ধৰণৰ ওৰাং উটাং দৰ্শনাৰ্থীৰ বাবে মুকলি কৰা হ'ব মুখ্যমন্ত্ৰীগৰাকীয়ে ইতিমধ্যেই মুকলি কৰিছে এইসমূহ বন্যপ্ৰাণী আৰু এতিয়াৰে পৰা ৰাজ্যিক চিৰিয়াখানাৰ নতুন আকৰ্ষণ হ'ব এই মুকলি কৰা বন্যপ্ৰাণীসমূহ ন ৰূপ দিয়া হ'ব চিৰিয়াখানাক নতুন পৰিকল্পনা গ্ৰহণ কৰিছে চৰকাৰে 300 কোটিৰো অধিক টকা ব্যয় কৰি ৰাজ্যিক চিৰিয়াখানাক ন ৰূপ প্ৰদান কৰিব কেৱল অসম ৰাজ্যিক চিৰিয়াখানাই নহয় গুৱাহাটীৰ চিৰিয়াখানাই নহয় চিৰিয়াখানা থাকিব ডিব্ৰুগড়ত চিৰিয়াখানা নিৰ্মাণ কৰা হ'ব কাছাৰত এই কথাও প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই নিজ হাতেৰে জিৰাফৰ পোৱালিটোক গাখীৰ পান কৰোৱালে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই এতিয়াৰে পৰা দৰ্শকে চিৰিয়াখানাত চাবলৈ পাব কেংগাৰু আৰু এই কি নাম হ'ব তাকে লৈ এই মুহূৰ্তত উৎসুকতা বৃদ্ধি পাইছে সকলোৰে মাজত
কারণ সুদীর্ঘ বিরতির অন্তত রাজ্যিক চিড়িয়াখানাত জিরাফ দেখিলে পোৱা যাব। কারণ সমগ্র পৃথিবীর পরাই এটা বিপদাপন্ন হয়ে পড়েছে জিরাফ, আর এই জিরাফর পোয়ালি যা 16 অক্টোবর জন্মগ্রহণ করেছে রাজ্যিক চিড়িয়াখানাত। এই টুইট যোগে এক্স যোগে মুখ্যমন্ত্রীগুলি রাইজর পরা নাম সমূহ বিচারিছিল, বহুজনে নাম প্রেরণ করেছিল, সেই নাম সমূহ আজি কাগজের টুকুরাত লিখা হয়েছে। আর তারপরাই লটারির আর্হিত মুখ্যমন্ত্রীগুলি কাগজের টুকুরা উঠাব আর সেই নামটোরে নামাকরণ করা হব জিরাফর পোয়ালিটোর। বলেন, আমি দেখাইছো জয়ন্ত পোনপটীয়া সম্প্রচারত। এয়া দেখিবলৈ পোৱা গৈছে যে অন্য এটা বন্যপ্রাণীর যি গড়াল এই মুহূর্ত আনুষ্ঠানিক মুখভাবে মুকলি করেছে, আর সম্ভবত এয়া অরাংটাংর যি বন্যপ্রাণী মুকলি করার দৃশ্যাংশ হব। আর দেখব পোৱা গৈছে মুখ্যমন্ত্রীগৰাকী এইদরে প্রত্যক্ষ করেছে, আর আমিও দেখাবলৈ চেষ্টা করছো এই মুহূর্তত সেই বন্যপ্রাণীটির দৃশ্যাংশ। এই মুহূর্তত যে কি সুন্দরক গড়ালটো সজাই রখা হয়েছিল, নিশ্চয়কৈ এয়া অরাং উটাঙরে হয়তো রখা হব এই স্থানত। আর আর ভিতর ভাগত যেটু গড়াল রখা হয়েছে সেই গড়ালের আন একটা দুটা পর্যায়ত ইয়াত আসলে গড়াল রখা হয়েছে। সেই ধরনের আসলে বন্যপ্রাণীটি রখার ক্ষেত্রে ব্যবস্থা, কারণ যেহেতুকে বাহিরের বন্যপ্রাণী, গতি সেই বন্যপ্রাণীটি এই গুয়াহাটীত রাখিবর ক্ষেত্রে যদি চা হয় তেতিয়াহলে তার জলবায়ুর ক্ষেত্রে সেই যিখিনি পরীক্ষা পূর্বতে আসলে সেই ধরনের স্থান সমূহ রখা হয়েছিল, পূর্বতে ব্যবস্থা সমূহ রখা হয়েছিল, আর তারপর আনুষ্ঠানিকভাবে যেটা দর্শনার্থীর বা লোকের সম্মুখত রখা হব, উপস্থাপন করা হব, তেতিয়া আসলে কি ধরনের গোটাই পরিবেশটির ক্ষেত্রে একটা নতুন পরিবেশ, নতুন বন্যপ্রাণীর ক্ষেত্রে কি ধরনের পরিবেশ সেই সমূহ দিকও ইয়াত চোয়া চিতা করা হব। গতি সকলরূপে যে ধরনের পরিদর্শন সকলরূপে চোয়া চিতা করে এই মুহূর্তে আনুষ্ঠানিকভাবে মুক্তি করার কথা দেখবলৈ পোৱা গৈছে। আমি মুখ্যমন্ত্রীগৰাকী এই মুহূর্তে বন বিভাগের সেই সকল লোকের সাথে এখন ফটো উঠাও বিশ্ব পরিলক্ষিত হওয়া দেখবলৈ পোৱা গ'ল যে বন বিভাগের যিসকল কর্মী তাত প্রতিটো সময় আসলে নিয়োজিত হয়ে থাকে, সেই সকল বন কর্মীর সাথে এখন ফটো উঠিলে মুখ্যমন্ত্রীগৰাকী। আর তারপিছতে দেখবলৈ পোৱা গৈছে এই মুহূর্তে অরাং উটাং প্রত্যক্ষ করার কারণে বা আনটো গড়ালের সম্মুখ ভাগলৈ মুখ্যমন্ত্রীগৰাকী আগবাড়িছে আর তাত প্রত্যক্ষ করব। গতি আমি যে ধরনের আসলে চিড়িয়াখানাখনের প্রতিটি কোচ আসলে সুন্দরভাবে যাতে হয় তার কারণে হয়তো প্রতিগী লোকে আসলে বিচারে সেই ধরনের। আর যেহেতুকে ইতিমধ্যে 311 কোটি টাকার ব্যয় সাপেক্ষে একটা প্রকল্পও গ্রহণ করা হয়েছে, গতি সেই প্রকল্পটি কি পর্যায়ত কি ধরনের হব তার রূপরেখা সম্পর্কেও আজি মুখ্যমন্ত্রীগৰাকী তাত মুখ্যমন্ত্রীগৰাকী তাত নিশ্চয়কৈ সেই দিকসমূহ চাব। গতি সেই দিকসমূহ কি ধরনের হব সেই কথাও হয়তো কিছু পরিমাণে মুখ্যমন্ত্রীগৰাকী প্রকাশ করব। গতি আমি সেইখানি কথাও প্রকাশ করে দেখাবলে চেষ্টা করি। গতি এই মুহূর্তে সেই সমূহ নতুন আলহী বা যখন দর্শনার্থী এটিয়ার প্রত্যক্ষ করব, এটার পিছন আনটুকু সেই প্রাণীর সেই দৃশ্যাংশ আমি দেখাবলে চেষ্টা করছো। সমান্তরভাবে দেখাইছো আমি চিড়িয়াখানার বাহির ভাগ আর ভিতর ভাগর দুইটা পরিবেশে দেখবলে চেষ্টা করছো। আসলে এই সমূহ দিক যদি নতুন নতুন এই সমূহ বন্যপ্রাণী সমূহ সংযোজন বা বন্যপ্রাণী সমূহ লৈ অহা হয় তেতিয়া আসলে দেখবলৈ পোৱা হয় দুগুণ উৎসাহ এটা বৃদ্ধি হয়। আর আমি যদি চাও যে শেহতীয়া সময়সূচ বিভিন্ন ধরনের আসলে সমালোচনার সম্মুখীন হয়েছে রাজ্যিক চিড়িয়াখানা, বিভিন্ন ধরনের আসলে ইয়ার মতবিরোধ বিভিন্ন ধরনের দেখবলৈ পোৱা গল, জীব জন্তু সমূহক খোৱা খাদ্য, জীব জন্তু সমূহক মানদণ্ড যি ধরনের খাদ্য খুব লাগে সেই সমূহের ক্ষেত্রে কারো কৃপিণ্য করার কথাও উল্লেখ হয়ে আসছিল, কিন্তু সেই সমূহ দিকের বিপরীতে যদি চাওয়া হয় তেতিয়াহলে আজি বন বিভাগের কারণে একটা বিশেষ বা রাজ্যিক চিড়িয়াখানা কর্তৃপক্ষের কারণে একটা বিশেষ মুহূর্ত, বিশেষ একটা দিন, কারণ একেলগে যদি চাওয়া হয় তেতিয়াহলে প্রায় 4-5 বিধ নতুন বন্যপ্রাণীর সংযোজন রাজ্যিক চিড়িয়াখানা। আর আনফালে যদি চাওয়া হয় যে দেড়মহিয়া যেটু জিরাফ জড়িয়তে আমার দর্শকদের দেখাই যাব, আর যেহেতু তাদের মুখ্যমন্ত্রীগৰাকী আছে সংবাদ মাধ্যমকে সম্বোধন করবো।